নমস্কাৰ বন্ধু-বান্ধৱীসকল, সৰাফুলৰ আন এটি অংশলৈ আপোনালোক আটাইকে স্বাগতম জনালোঁ। শ্ৰদ্ধাৰ বন্ধু-বান্ধৱীসকল, সৰাফুলৰ আজিৰ নতুন অংশটিৰ নাম হ'ল প্ৰেম। শ্ৰদ্ধাৰ বন্ধু-বান্ধৱীসকল, আহকচোন সৰাফুলৰ আজিৰ নতুন অংশটিলে আমি একেলগে অগ্ৰসৰ হওঁ আৰু অনুভৱ কৰোঁ সৰাফুলৰ অনুভূতিবোৰক। প্ৰেম। আজিৰ দিনটোত প্ৰেম মানে কি বুলি সুধিলে আপোনাৰ চকুত নিশ্চয় এখন বিশেষ মুখেই ভাহি উঠিব। আপোনাৰ মুখৰ পৰা নিশ্চয় বিশেষ নাম এটাই সৰি পৰিব। সেই নাম আপোনাৰ প্ৰিয়জনৰ। কিন্তু প্ৰেমৰ পৰিসৰ ইমান সীমিত জানো? প্ৰেমক সংজ্ঞাৰে বান্ধিব পাৰি জানো? কিয় আমি ভাবি লওঁ প্ৰেম হ'বলৈ দুজন জীয়া মানুহ লাগিবই? কিয় আমি বান্ধি থওঁ কেৱল পুৰুষ আৰু নাৰীৰ মাজতে প্ৰেম হ'বই? প্ৰেমে জানো শৰীৰ, বয়স, লিংগ, সময়, সমাজ, বাস্তৱ এইবোৰ বিচাৰ কৰে? নকৰে, কেতিয়াও নকৰে। এই যে কোনোবা এটা বিশেষ গান আপুনি দিনটোত এবাৰ হ'লেও শুনে, এই যে তৰা ভৰা আকাশখনলৈ লাগি চাই আপুনি জোনাক বুটলে, এই যে কেতিয়াবা এজুপি বিশেষ গছৰ তলত বহি আপুনি জীৱনটো জোখে, এই যে কোনো প্ৰিয় উপন্যাসৰ প্ৰিয় চৰিত্ৰৰ লগত আপুনি নিসংগতাৰ গল্প শুনে, বিশ্বাস কৰক সেয়াও প্ৰেম। সেই বিশেষ গানটো আপোনাৰ প্ৰেম যি আপোনাক বুজে। সেই যোনটো আপোনাৰ প্ৰেম যি কেতিয়াও অকলে নেৰে। নাইবা সেই গছজোপাও যি সদায় ছাঁ দিয়ে। নহ'লে সেই বিশেষ চৰিত্ৰটো যি ছায়া হৈও কেৱল আপোনাৰ বাবেই নামি আহে কল্পনাৰ কুঁৱলী ফালি। প্ৰেমে কোনো সীমা নাজানে। প্ৰেমে কেৱল ভাল পাব জানে, মৰম সিঁচিব জানে, শূন্য বুকুত আবেগ বোৱাব জানে। বুজিছে, অকলশৰীয়া নহয় আপুনি। এবাৰ চকু ফুৰাওকচোন। আপোনাৰ কাষতেই যিকোনো ৰূপত আপোনাৰ প্ৰেম আপোনাতে বিলীন হৈ আছে। ভৰাই আছে আপোনাৰ ৰিক্ত হৃদয়। প্ৰেমত পৰিবলৈ, প্ৰেম কৰিবলৈ কাৰোবাৰ প্ৰেমিক নাইবা প্ৰেমিকা হোৱাৰ প্ৰয়োজন নাই। জীৱনৰ মূলেই হৈছে প্ৰেম। প্ৰেম আছে বাবেই আপুনি আছে, ময়ো আছো। প্ৰেম আছে বাবেই সংগীত আছে, সুৰ আছে। প্ৰেম আছে বাবেই প্ৰকৃতি আছে, ৰং আছে আৰু আছে আশা। মাত্ৰ অনুভৱ কৰক মনৰ আৱৰ্জনাবোৰ আঁতৰাই। আপোনাৰ সেউজীয়া প্ৰেম আপোনাৰ কাষতে সদায়। ধন্যবাদ।